হয় এজিপিৰ আমাৰ জাতীয় পৰিষদৰ যিটো যাত্ৰা সেইটো ইতিমধ্যে আৰম্ভ হৈছে। আমি এই গোটেই চিন্তাটো অসমৰ জনগণৰ মাজত এৰি দিছোঁ, কাৰণ সংকট যিহেতু অসমৰ জনগণৰ সোমাই দিয়ক আপুনি, গতিকে আমি সিদ্ধান্ত ৰাইজক দিবলৈ আমি অহংকাৰপূৰ্ণভাৱে 100+ 125+ এইটো ক'ব খোজা নাই। গণতন্ত্ৰৰ ৰাইজে যিহেতু ৰজা, ৰাইজে নিৰ্ণয় কৰিব অসমৰ সামাজিক ৰাজনৈতিক ভৱিষ্যত। ইতিমধ্যে জনগণে সিদ্ধান্ত গ্ৰহণ কৰিছে, সংকট দেখিছে, ভয়াৱহ পৰিৱেশ এটা সৃষ্টি কৰিছে, চৰকাৰহীনতা, প্ৰশাসনহীনতা, চৰকাৰে কোনটো পৰ্যায়লৈকে অসমৰ জনগণক লৈ গৈছে দেখিছে। ধৰ্মীয় মেৰুকৰণ কৰিলে, কা জাপি দিয়াৰ পিছত আমাৰ ভাষা সংস্কৃতি, ৰাজনৈতিক সামাজিক ভৱিষ্যত যে অনিশ্চিত, অতি ভয়াৱহ, এই কথা দেখিলে। ধৰ্মীয় উন্মাদনা দেখিলে, মানুহৰ মাজত সাম্প্ৰদায়িক মেৰু বিভাজন কৰা ৰাজনীতি দেখিলে, ভোট বেংকৰ ৰাজনীতি, চাকৰি দিম বুলি কৈ অলে সজুত দুৰ্নীতিৰ পাহাৰ দেখিলে, প্ৰশ্নকাকত প্ৰতি মুহূৰ্তত ফাটিল হয়, প্ৰতিটো সময়ত কেলেংকাৰী সদনটোখনৰ অভিযোগ আহে, এইবোৰ দেখিছে। বিনামূলীয়াকে চাউল খুৱাই 60 টকাত আলু খাব লগা পৰিৱেশ দেখিলে, 80 টকাত পিঁয়াজ খাব লগা পৰিৱেশ দেখিলে, 160 টকাত তেওঁলোকে মিঠাতেল কিনিব লগা পৰিৱেশ দেখিলে, বিনামূলীয়াকৈ গেছৰ যোগান ধৰাৰ পাছতে পিছদিনাখনৰ পৰা গেছৰ দাম বৃদ্ধি হোৱা দেখিলে, পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি দেখিলে, অত্যাৱশ্যকীয় সামগ্ৰীৰ নাম নাইকিয়া কৰি অত্যাৱশ্যকীয় সামগ্ৰী অতি উচ্চ হাৰত মূল্য বৃদ্ধি দেখিলে। এতিয়া সিদ্ধান্ত জনগণে ল'ব, জনগণে প্ৰশ্ন কৰিব যে আমাৰ খাজানা 3 গুণ কিয় বৃদ্ধি হ'ল, ব্ৰহ্মপুত্ৰ খনন কি হ'ল, ব্ৰহ্মপুত্ৰৰ দুইফালে এক্সপ্ৰেছ হাইৱে ক'ত গ'ল, মাজুলী আৰু যোৰহাট সংযোগী দলং কি হ'ল, এইবোৰ মৌলিক প্ৰশ্ন সুধিবলৈ আৰম্ভ কৰিছে। গতিকে এইবাৰ সিদ্ধান্ত ল'ব, সিদ্ধান্ত অসমৰ জনগণে উন্নয়নৰ পক্ষত দিব, উন্নয়নৰ স্বাৰ্থত দিব। আমি সেইকাৰণে জাতীয় পৰিষদৰ মূল লক্ষ্যটো এইবোৰ, আমাৰ স্বাধিকাৰ, আমাৰ অধিকাৰ সুৰক্ষিত কৰা মূল লক্ষ্য, ৰাজনৈতিক সামাজিক সকলো সুৰক্ষা, তাৰ লগে লগে অৰ্থনীতিৰ বৰ ভেটি সুদৃঢ় কৰিব খুজিছোঁ। জাতীয় পুঁজি গঠনৰ যিটো প্ৰস্তাৱ, সেইটো আমাৰ মূল এটা লক্ষ্য হিচাপে থাকিব। সেইকাৰণে প্ৰতিটো বিষয়, অৰ্থনীতিৰ প্ৰতিটো বিষয়, গ্ৰাম্য অৰ্থনীতিৰ প্ৰতিটো বিষয়, আমাৰ অৰ্থনীতিৰ যিবোৰ বিষয়ত সম্ভাৱনীয়তা আছে, পটেঞ্চিয়েলিটি থকা সকলো বিষয়ত আমি এটা নিখুঁত এটা অৰ্থনৈতিক এজেণ্ডা আমাৰ থাকিব, কৰ্মপন্থা থাকিব, তাক লৈ আগবাঢ়ি যাম। কেনেকৈ সংস্থাপন হ'ব, কেনেকৈ স্বনিয়োজন হ'ব, কেনেকৈ আমাৰ জাতীয় অৰ্থনীতিৰ ভেটি সুদৃঢ় হ'ব, শক্তিশালী হ'ব। গতিকে বিগত সময়ছোৱাত কেৱল মাত্ৰ হিতাধিকাৰী আঁচনি, কেৱল মাত্ৰ ঠিকা ঠুকলি দি কমিছনৰ চিন্তা, তাৰ বিপৰীতে নিজৰ ভৰিত নিজে থিয় হোৱা স্বাভিমানী জাতিসত্তা, যিটো আমি কৈ আহিছোঁ আত্মনিৰ্ভৰশীল স্বনিৰ্ভৰশীলৰ শ্লোগান, কেৱল মাত্ৰ তেওঁলোকে সভা সমিতিয়ে হয়, আমি হাতে আমি উলিয়াই আনিব লাগিব আৰু ইয়াত কাৰ্যত পৰিণত কৰিব লাগিব। নিৰ্বাচনৰ আগত বক্তব্য দিয়া কথা, মা মানুহক দিয়া প্ৰতিশ্ৰুতি নহয়, ই এটা যাত্ৰা, আৰু অসমৰ মানুহক স্বাভিমানী, আপোচবিহীন এটা শক্তিশালী জাতিসত্তা হিচাপে আত্মপ্ৰতিষ্ঠা কৰাৰ সপোন আৰু লক্ষ্য ইয়াত জড়িত। ৰাইজৰ দলৰ লগত মিত্ৰতা হ'ব কেনেকৈ, কেতিয়া হ'ব, ৰাইজৰ দল আৰু অসমৰ স্বাভিমানী আঞ্চলিক জাতীয়তাবাদী ৰাজনৈতিক আমি মিত্ৰতা কৰিম। যিসমূহ শক্তি ৰাষ্ট্ৰীয় ৰাজনৈতিক দলৰ বুকুচাত উঠি অক্সিজেন সেৱন কৰি জাতীয়তাবাদ প্ৰতিষ্ঠা কৰিম বুলি জনগণক বিভ্ৰান্ত কৰিছে, তেওঁলোকক বাদ দি যিসকলৰ স্বাভিমানী চেতনা আছে, যিসকলে স্বতন্ত্ৰ অসমৰ জনগণৰ হকে জাতীয়তাবাদ আৰু আঞ্চলিকতাবাদ প্ৰতিষ্ঠা কৰিব খোজে, তেওঁলোকৰ লগত মিত্ৰতা কৰি আমি 126টা সমষ্টিত আমি প্ৰাৰ্থী আগবঢ়াম আৰু নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিম। এটা কথা অসমৰ জনগণক মই ক'ব খুজিছোঁ, ৰাইজে এইবাৰ ইচ্ছা কৰিলে, ৰাইজে এইবাৰ এই সংকট দেখাৰ পিছত মই ভাবোঁ যে 21 চনত অসমত জাতীয়তাবাদৰ এখন চৰকাৰ হ'ব, জাতীয়তাবাদী এখন চৰকাৰ হ'ব, আৰু এই চৰকাৰখন অসমৰ জনগণৰ সপোন, আস্থা, তেওঁলোকৰ বিশ্বাস আৰু তেওঁলোকৰ সুৰক্ষিত ভৱিষ্যতৰ কাৰণে এখন শক্তিশালী চৰকাৰ হিচাপে পৰিগণিত। বিজেপি অখিল গগৈ মুক্তি কৰি দিব লাগে, বিনা চৰ্তে মুক্তি দিবৰ কাৰণে প্ৰথম দিনটো ৰাজনৈতিক অভিৱৰ্তনৰ দিনৰ মুকলি সভাত আমি স্পষ্টভাৱে উল্লেখ কৰিছোঁ, কাৰণ অতি আক্ৰোশী, অতি প্ৰতিশোধ পৰায়ণমূলক এখন চৰকাৰ, যিখন চৰকাৰৰ তেওঁলোকৰ মন মগজু স্বৈৰতান্ত্ৰিক মানসিকতা, ফেচিষ্ট মানসিকতা জড়িত হৈ আছে, তেওঁলোকেহে এনেকুৱা ধৰণৰ কাম কাজ কৰিব পাৰে। এনেকৈ দীৰ্ঘদিন ধৰি এগৰাকী ব্যক্তিক, যিগৰাকী ব্যক্তিয়ে কোনো ধৰণৰ ৰাষ্ট্ৰদ্ৰোহ কৰা নাই, প্ৰতিষ্ঠান বিৰোধী এটা গণ আন্দোলনত চামিল হৈছে, জাতিৰ হকে মাক মাতিছে, তেওঁলোকক এনেকৈ কাৰাবন্দী কৰি ৰাখিছে। কিছু সময় পূৰ্বে বিজেপিৰ ফালৰ পৰা কোৱা হৈছে লুইন আৰু ৰখিয়ে নিজে নেতা হ'ব বিচাৰিছে, তেখেতসকলৰ কোনো গণভিত্তি নাই,
গতিকে তেখেতসকলে নিজৰ নেতা হ'বৰ কাৰণে তেখেতে লাজঞ্জলত লুটিয়াই পৰিছে বুলি কৈছে কি ক'ব অসমৰ জনগণে ক'ব যে অসমৰ কোন নেতা কোনোবা দল বিশেষ ব্যক্তি বিশেষৰ মন্তব্য এইটো গুৰুত্বপূৰ্ণ নহয় গণতন্ত্ৰ ৰাইজেই যিহেতু ৰজা ৰাইজে ঠিক কৰিব অসমৰ ভৱিষ্যত কাৰ হাতত দিব কাৰ হাতত অসমৰ ভৱিষ্যত সুৰক্ষিত অধিকাংশ সমষ্টিত এতিয়া আপোনালোকে পাৰ্টি থিৰাং কৰা নাই তেতিয়া মানে পাৰ্টিৰ থিৰাংটো ইমান সোনকালে ক'তো নহয় চব এতিয়া সাংগঠনিক কাম কাজ চলি আছে সম্প্ৰসাৰণ চলি আছে সকলো সমষ্টিতে হ'ব 126টা দিব 126টা ঐক্যবদ্ধ আঞ্চলিকতাবাদী শক্তি 126টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা ধন্যবাদ কামে কৰিব খুজিছোঁ কোনো কাৰণত যাতে আমাৰ জাতীয় পুঁজিৰ বহিৰ্গমন নহয় জাতীয় পুঁজি ইয়াতে ৰাখি অৰ্থনীতিৰ আমি প্ৰডাক্টিভ অৰ্থনীতি যিটো উৎপাদনশীল যিটো অৰ্থনীতি সেই অৰ্থনীতি হ'ব আমাৰ মূল চিন্তা মূল লক্ষ্য যাতে কোনো কাৰণতে কেতিয়াও আমি দিল্লীৰ ওচৰত বা বেলেগৰ ওচৰত হাত পাতিব লগা নহয় 22,000-25,000 কোটি টকা ঋণৰ বোজা আমি ল'ব লগা নহয় স্বাধীনতাৰ সময়লৈকে অসমৰ মানুহে কেৱল মাত্ৰ লোনহে আমদানি কৰিছিল লোন নিমখ আমদানি কৰিছিল GDP আছিল ভাৰতবৰ্ষৰ ভিতৰত আটাইতকৈ বেছি এতিয়া কিয় প্ৰতিটো বিষয় যিমান নিত্য ব্যৱহাৰ্য সামগ্ৰী আছে অত্যাৱশ্যকীয় সামগ্ৰী আছে সকলো কিয় আমদানি কৰিব লগা এইবোৰ কেৱল মাত্ৰ চৰকাৰৰ তেওঁলোকৰ অসমৰ্থতা তেওঁলোকৰ দুৰ্বলতা তেওঁলোকৰ পৰিকল্পনাহীনতা আৰু অসমৰ জনগণৰ প্ৰতি তেওঁলোকৰ যিটো দায়বদ্ধতা এই দায়বদ্ধতা নথকাৰ কাৰণে তেওঁলোকে যে এখন চৰকাৰ চলাবৰ কাৰণে তেওঁলোকৰ যিটো পৰিকল্পনা লাগে গুড গভৰ্ণেঞ্চৰ কথা কেৱলমাত্ৰ তেওঁলোকৰ বেপাৰে পত্ৰ আৰু শ্লোগান তেওঁলোকৰ ভাষণসমূহৰ শ্লোগান মাত্ৰ গতিকে সঁচা অৰ্থত স্বাভিমানী নিজে নিজৰ ভৰিৰ ওপৰত থিয় হোৱা এখন ৰাজ্য সপোনৰ অসমখন আমি প্ৰতিষ্ঠা কৰিব খুজিছোঁ সেইকাৰণে অসম জাতীয় পৰিষদৰ যিটো সপোন বা আমাৰ যিটো চিন্তা পৰিকল্পনা এইটো কেৱলমাত্ৰ এটা ৰাজনৈতিক দলৰ চিন্তা পৰিকল্পনাৰ গন্ধিৰ ভিতৰত ৰাখিব খোজা নাই এইটো সামূহিকভাৱে অসমৰ জনগণৰ সপোন ইয়াত স্বাভিমানী জাতীয়তাবাদ প্ৰতিষ্ঠা কৰা সামূহিক জাতীয়তাবাদ প্ৰতিষ্ঠা কৰাৰ কথা জড়িত হৈ আছে ইয়াত আমাৰ মাটি ভেটি সুৰক্ষা কৰাৰ কথা জড়িত হৈ আছে ইয়াত আমাৰ সম্পদৰ ওপৰত অধিকাৰ নিয়ন্ত্ৰণ আৰু বিতৰণ সকলো কথা জড়িত হৈ আছে তাৰ উপৰিও আমাৰ ভাষা কৃষ্টি সংস্কৃতি আমাৰ অৰ্থনীতি এইবোৰ শক্তিশালীৰ ওপৰত গঢ়াৰ সপোন ইয়াত জড়িত হৈ আছে গতিকে অসমৰ জনগণৰ কাৰণে অসম জাতীয় পৰিষদ মই ভাবোঁ যে সকলোৰে মন মগুজুত ক্ৰিয়া কৰি থকা সপোন কেৱল সেই কথাটো আমি উলিয়াই আনিব লাগিব আৰু ইয়াক কাৰ্যত পৰিণত কৰিব লাগিব নিৰ্বাচনৰ আগত বক্তব্য দিয়া কথা বা মানুহক দিয়া প্ৰতিশ্ৰুতি নহয় ই এটা যাত্ৰা আৰু অসমৰ মানুহক স্বাভিমানী আপোচবিহীন এটা শক্তিশালী জাতিসত্তা হিচাপে আত্মপ্ৰতিষ্ঠা কৰাৰ সপোন আৰু লক্ষ্য ইয়াত জড়িত ৰাইজৰ দলৰ লগত মিত্ৰতা হ'বগৈ নেকি কেতিয়া হ'ব ৰাইজৰ দল আৰু অসমৰ আমি মিত্ৰতা কৰিম যিসমূহ শক্তি ৰাষ্ট্ৰীয় ৰাজনৈতিক দলৰ বুকুচাত উঠি অক্সিজেন সেৱন কৰি জাতীয়তাবাদ প্ৰতিষ্ঠা কৰিম বুলি জনগণক বিভ্ৰান্ত কৰিছে তেওঁলোকক বাদ দি যিসকলৰ স্বাভিমানী চেতনা আছে যিসকলে স্বতন্ত্ৰ অসমৰ জনগণৰ হকে জাতীয়তাবাদ আৰু আঞ্চলিকতাবাদ প্ৰতিষ্ঠা কৰিব খোজে তেওঁলোকৰ লগত মিত্ৰতা কৰি আমি 126টা সমষ্টিত আমি প্ৰাৰ্থী আগবঢ়াম আৰু নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিম এটা কথা অসমৰ জনগণক মই ক'ব খুজিছোঁ ৰাইজে এইবাৰ ইচ্ছা কৰিলে ৰাইজে এইবাৰ এই সংকট দেখাৰ পিছত মই ভাবোঁ যে 21 চনত অসমত সংবাদ জগতৰ ভিৰৰ মাজতো এক সুকীয়া আৰু পৃথক পৰিচয় বিচাৰি এক অনন্য সংযোজন অপৰূপা টিভি আসামিজ নিউজ সহস্ৰ দৰ্শকৰ আপোন হৈ উঠা অপৰূপা টিভি আসামিজ নিউজে এতিয়া দৰ্শকৰ মাজত এক নতুন আলোড়ন সৃষ্টি কৰিব গৈ আছে দৰ্শকৰ অকুণ্ঠ সঁহাৰি আৰু চেনেহৰ টোপোলা বুকুত বান্ধি আমি আগুৱাই আহিছোঁ এক সেন্দুৰীয়া বাটেৰে সংবাদ জগতৰ সংগ্ৰাম আৰু সংঘৰ্ষৰ কাঁইটীয়া বাটত আমি নিৰ্ভীক আৰু নিৰপেক্ষতাৰে আগুৱাই যোৱাৰ সূৰ্যসম প্ৰতিজ্ঞা শিৰত লৈ আগুৱাই যাম সমাজত পিছপৰাজনৰ খবৰটো যাতে ৰাজ্য চৰকাৰ তথা দিল্লীৰ দৰবাৰত আমি লৈ যাব পাৰোঁ তাৰ প্ৰচেষ্টা সদায় অব্যাহত থাকিব আমাৰ এই কাঁইটীয়া যাত্ৰাত অপৰূপা টিভি আসামিজ নিউজত অসমৰ উপৰিও সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যৰ প্ৰতিখন জিলাৰ চহৰে নগৰে গাঁৱে ভূঞে চুকে কোণে লুকাই থকা বিভিন্ন গুৰুত্বপূৰ্ণ বাতৰিবোৰ স্পষ্ট অসমীয়া ভাষাত সুন্দৰকৈ দেখিবলৈ আৰু শুনিবলৈ পাব ইয়াৰ উপৰিও সকলোকে আমোদ দিব পৰা ভিন ভিন কাৰ্যসূচী দেখিবলৈ পাব অপৰূপা টিভি আসামিজ নিউজ চেনেলটোত
প্রচারৰ উপযোগী যিকোনো বা বাতৰি আপুনিও আমালৈ পঠিয়াই এজন সংবাদকৰ্মীৰ দায়িত্ব পালন কৰিব পাৰে। আমাৰ মোবাইল নম্বৰ 9085365562। এই চেনেলটো আপুনি মোবাইলত সদায় সকলোৰে আগতে পাবলৈ অপৰূপা টিভি আসামিজ নিউজৰ ফেচবুক পেজত গৈ লাইক আৰু ফলোইঙত ক্লিক কৰক, আৰু যদি ইউটিউবত চাব বিচাৰে তেন্তে অপৰূপা টিভি আসামিজ নিউজত গৈ লাইক কৰি বেল আইকনটো বজাই দিয়ক। আপোনাৰ মৰমৰ এই চেনেলটোক ৰাইজৰ মাজত আৰু আগুৱাই নিয়াৰ বাবে আপুনি চেনেলটোক শ্বেয়াৰ কৰি আমাক সহায় কৰক, লগতে আনকো চোৱাৰ সুবিধা দিয়ক। আপোনালৈ বিনম্ৰ অনুৰোধ কৰিলোঁ। অপৰূপা টিভি আসামিজ নিউজৰ তৰফৰ পৰা আপোনাক ধন্যবাদ জনালোঁ। প্ৰিয় দৰ্শক, আপোনালৈ এটি বিনম্ৰ অনুৰোধ। অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভিৰ তৰফৰ পৰা প্ৰতিভাৰ সন্ধান নামৰ এক প্ৰতিযোগিতামূলক অনুষ্ঠানৰ আয়োজন কৰা হৈছে। প্ৰথম পুৰস্কাৰ 15,000 টকা, দ্বিতীয় পুৰস্কাৰ 10,000 টকা, তৃতীয় পুৰস্কাৰ 5,000 টকা আৰু নিচুকনি পুৰস্কাৰ 1,000 টকা ধাৰ্য কৰা হৈছে। এই অনুষ্ঠানত অসমৰ প্ৰতিটো অঞ্চলৰ সৰুৰ পৰা ডাঙৰলৈকে সকলো ল'ৰা ছোৱালী আৰু যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিব পাৰিব। এই প্ৰতিযোগিতাত সকলো ধৰণৰ গীত, নৃত্য, অভিনয়, কৌতুক আদি উপলব্ধ হ'ব। প্ৰতিযোগীসকলে অনলাইন মিউজিকত গীত গালে গ্ৰহণ কৰা নহ'ব। প্ৰতিযোগীসকলে নিজাকৈ ভিডিঅ' বনাই অপূৰ্বা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 প্ৰেৰণ কৰিব লাগিব। প্ৰতিযোগিতাখনৰ ফলাফল অপৰূপা টিভিৰ বিচাৰক মণ্ডলীয়ে ঘোষণা কৰিব। বিচাৰক মণ্ডলীৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত বুলি বিবেচনা কৰা হ'ব। প্ৰতিযোগিতাৰ ফলাফল 1 জানুৱাৰী 2021 ঘোষণা কৰা হ'ব। এই প্ৰতিযোগিতাত যদি আপুনি বা অইন কোনোবাই অংশগ্ৰহণ কৰিব বিচাৰে তেন্তে আজিয়ে প্ৰস্তুতি আৰম্ভ কৰিব পাৰে। আৰু অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। 8638222515 ভিডিঅ প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। 8638222515 ভিডিঅ প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ।